Hello everyone, apnalok sokoloke ama YouTube channel e punor bar swagatam janaisu aru dekhise na hoy barikha botor rastapo bahut beya ho geise ama gaor poribesh enekua asolote aru sok mai sati tati loi aisu kono botor bharokha nai aru age age amar e duta ase ami duta aji golu aha nai mo mone mone aisu tak dorja bondho koi aisu kan bahut utpat kore na hole he babe tak aji ami bondho koi thoi aisu ভাল ৰেচিপি লৈ আহিছো আৰু মই আহি আছো এটা দোকানলে পটল নিবৰ কাৰণে খাব মন গ'ল এটা নিউ ৰেচিপি লৈ আহিছো ইউনিক টাইপত আপোনালোকে বনাই খাই চাব কেনেকুৱা পালে কমেন্ট কৰিও জনাব খাই কিনি আগত কমেন্ট নকৰিব দে তো বলক ভিডিওটো শেষলৈকে চাই থাকক আৰু মই আৰম্ভ কৰো পিয়াজ লৈ পিয়াজখিনি দিলো মিক্সিত ভৰাই তাৰ পিছতে বনাই ললো এটা পেষ্ট তাৰ পিছতে এটা কি আৰু গৰম গৰম কাৰিখনত দি দিম এতিয়া পিয়াজৰ পেষ্টটো প্ৰথম কেৰাহীখন উঠাই ললোঁ গৰম হৈছে নাই চালো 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 তাৰপিছতে কেৰাহীত গুচি গ'ল তেল তেল গৰম হৈছে নাই চাম এতিয়া অলপ অলপ গৰম ভাৱ আহিছে বেছি তেল দিব নালাগে এনে বহুত তেল হৈ যায় তাৰপিছতে অলপ চালোঁ অকণমান ফেন ফেন আছে যোৱাৰ পিছত ধুনীয়াকৈ এতিয়া দি দিম পিঁয়াজখিনি আৰু আমাৰ এইকেইটা আছে নে উৎপাত কৰিবলৈ ওচৰে পাজে আৰু এতিয়া গুচি গ'ল কেৰাহীৰ ভিতৰত তেলত পিঁয়াজ আৰু এতিয়া ধুনীয়াকৈ অলপমান টাইম ফ্ৰাই কৰিম অকণমান অকণমান ৰঙা হোৱালৈকে যেতিয়ালৈকে পিঁয়াজৰ ওপৰলৈ তেলখিনি গুচি নাহে তো এয়া চাওক উতলি আছে তেলখিনি ওপৰলৈ আহি গ'ল সেইবাবে ইয়াত মই অকণমান মছলা পিচি থৈছোঁ আপোনালোকে খাই যদি শুকান মছলাও দিব পাৰে আৰু পেকেট মছলাও ইউজ কৰিব পাৰে তো পেকেট মছলা ইউজ কৰিম কাৰণে সেইখিনি অকণমান কমকৈ পিচিলোঁ নহৰু আদা আৰু ধনিয়া চনিয়া জিয়া চিয়া কিবা কিবি আৰু গোটেইখিনি মছলা দি দিয়াৰ পিছত কেৰাহীত ৰং আহি গ'ল এইটো দেখিছে নহয় একদম কালাৰ একদম মাংস নিচিনা লাগিয়ে গ'ল না তাৰপিছতে অকণমান লৰাই মেলি দিলোঁ আৰু এতিয়া লৰাই থাকিম যেতিয়ালৈকে অকণমান হেৰি নাই তেতিয়ালৈকে কাটি ললোঁ এটা বিলাহী গ'ল মিক্সিত দিলোঁ বনাই দিলোঁ গ্ৰেভি তাৰপিছতে ইয়াত দি দিলোঁ আৰু ৰংটো চব একদম আহি গ'ল ন গ্ৰেভি ষ্টাইলত তো এয়া চব একদম কালাৰে কালাৰ কি ধুনীয়া এটা কালাৰ আহিছে ন গ্ৰেভিখিনি দেখে খাওঁ খাওঁ লাগিছে আৰু দিয়াৰ পিছততো আৰু খাওঁ খাওঁ লাগিব তো এয়া চব অকণমান উতল অহাত আহি আছে আৰু ইয়াতো তেলখিনি ওপৰলৈ আহিবলৈ দিব লাগে আচলতে তাৰপিছত ওপৰলৈ অহাৰ পিছতে দি দিলোঁ পটলখিনি যোন গোল গোলকৈ কাটি ললোঁ আৰু পটল আলু দি পেলাই এতিয়া অকণমান লৰাই দিম লাহে লাহে আৰু ল' ফ্লেমত ৰাখিব বেছি হাই ফ্লেমত ৰাখিলে মানে জ্বলি যাব বস্তুটো তো সেইবাবে মই ল' ফ্লেমত ৰাখিছোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই দিম যেতিয়ালৈকে মিক্স নহয় বস্তুখিনি আৰু ধুনীয়াকৈ মিক্স হৈ যোৱাৰ পিছত এয়া চাওক আহি গ'ল ন কালাৰটো আগতে ময়ো ভাবিছিলোঁ বিলাহী আগত দি দিলে নিসিজিব চাগে বস্তুখিনি কিন্তু এতিয়া নহয় সিজা বস্তু ধুনীয়াকৈ সিজাব লাগিব আচলতে টাইম দিব লাগিব ঢাকনাখন দি দিলোঁ 15 মিনিটৰ কাৰণে এৰি দিলোঁ ল' ফ্লেমত তাৰপিছতে এয়া চাওক কালাৰটো এনেকুৱা হ'ল তো ইয়াতো অকণমান লৰাই মেলি দিম এতিয়া তাৰপিছতে আকৌ অলপ টাইমৰ কাৰণে ৰাখি থ'ম যেতিয়ালৈকে আলুটো আধা কেচে সিজা নহয় তেতিয়ালৈকে ল' ফ্লেমতে ফ্ৰাই কৰি থাকিব লাগে আচলতে নহ'লে অলপ পটলটো কেঁচা কেঁচা লাগে আচলতে তাৰপিছতে ঢাকোন মাৰি দিলোঁ ঢাকোন মৰাৰ পিছতে এয়া চাওক পানী দি দিলোঁ পানী দি দি এতিয়া মিডিয়াম ফ্লেমত দি উতলালোঁ আৰু এয়া চাওক ফাইনেল লুক কিমান এটা টেষ্টি লাগিছে এনে আৰু আপোনালোকে ৰুটি হওক ভাতৰ লগত চবতে খাব পাৰিব আচলতে আৰু আজিলৈ ইমানেই আকৌ লগ পাম নেক্সট ভিডিঅ'তে এটা বাবে